হামাসৰ বিৰুদ্ধে যুদ্ধবিৰতি কেতিয়াও সম্ভৱ নহয়। যুদ্ধবিৰতিৰ অৰ্থ হৈছে সন্ত্ৰাসবাদীৰ ওচৰত আত্মসমৰ্পণ কৰা। এই মন্তব্য ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে হয় আকৌ এবাৰ নিজৰ স্থিতি স্পষ্টকৈ উল্লেখ কৰিলে। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে জয় লাভ নকৰা পৰ্যন্ত, হামাসৰ বিৰুদ্ধে জয় লাভ নকৰা পৰ্যন্ত তেল আভিভে চলাই যাব এই যুদ্ধ, এই যুঁজ হামাসৰ বিৰুদ্ধে। হয়, বেঞ্জামিন নেতানিয়াহুৰ এই স্থিতিয়ে পুনৰবাৰ ইংগিত প্ৰদান কৰিছে যে এই যুদ্ধখন আৰু অধিক দীঘলীয়া হ'ব। যি সময়ত ৰাষ্ট্ৰসংঘই যুদ্ধবিৰতিৰ বাবে অহৰহ প্ৰচেষ্টা চলাই গৈছে, অহৰহ বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে, সিমানেই যেন কঠোৰ স্থিতি গ্ৰহণ কৰি গৈছে ইজৰাইলে হামাসৰ বিৰুদ্ধে। গাজা ষ্ট্ৰীপ সম্পূৰ্ণৰূপে উৎখাত কৰাৰ পণ লৈছে ইজৰাইল ডিফেন্স ফৰ্চে, ইজৰাইল চৰকাৰে, আৰু যাৰ বাবে আকাশ মাৰ্গেৰে আৰু স্থল পথেৰে আক্ৰমণ অব্যাহত ৰাখিছে গাজা ষ্ট্ৰীপত। গাজা ষ্ট্ৰীপৰ উত্তৰ অংশত ইতিমধ্যে নিৰৱচ্ছিন্ন আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলে, এখনৰ পিছত আনখন হাস্পতালতো আক্ৰমণ কৰি গৈছে ইজৰাইলে। হামাছ ইজৰাইলৰ এই যুদ্ধত ইতিমধ্যেই 24 লাখ লোকৰ বাসভূমি গাজাত বৈছে তেজৰ নৈ। এফালে ইজৰাইল বায়ুসেনাৰ ধাৰাবাহিক বোমা বৰ্ষণ অব্যাহত আছে আৰু তেনে সময়তে অত্যাধুনিক টেংক, অত্যাধুনিক মাৰণাস্ত্ৰ লৈ হাজাৰ হাজাৰ পদাতিক বাহিনীয়ে প্ৰৱেশ কৰিছে গাজাত। ইজৰাইলৰ স্বাস্থ্য বিভাগে সদৰি কৰা অনুসৰি এই পৰ্যন্ত গাজা ষ্ট্ৰীপত 9,000ৰো অধিক লোকৰ মৃত্যু হৈছে ইজৰাইলৰ আক্ৰমণত, 3,000ৰো অধিক শিশুৰ মৃত্যু হৈছে, 2,500ৰো অধিক মহিলাৰ মৃত্যু হৈছে এই আক্ৰমণত, গৃহহাৰা হৈছে প্ৰায় 15 লক্ষাধিক লোক। ইফালে ইজৰাইল ডিফেন্স ফৰ্চে সদৰি কৰিছে যে প্ৰায় ভিতৰ অংশত প্ৰৱেশ কৰিছে ইজৰাইলৰ পদাতিক সেনাবাহিনীয়ে গাজা ষ্ট্ৰীপত। গাজা ষ্ট্ৰীপৰ প্ৰায় ভিতৰ অংশত প্ৰৱেশ কৰি বিগত 24 ঘণ্টাত 600ৰো অধিক হামাছৰ ঘাটিত আক্ৰমণ কৰাৰ তথ্য সদৰি কৰিছে ইজৰাইলে। যোৱা 7 অক্টোবৰত ইজৰাইলত প্ৰৱেশ কৰি হামাছে চলোৱা সেই বৰ্বৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিয়া হ'ব বুলি পুনৰবাৰ স্পষ্ট কৰি দিছে বেঞ্জামিন নেতানিয়াহুৱে। প্ৰায় 1400 ইজৰাইলী লোকক হত্যা কৰা, 230গৰাকী ইজৰাইলী নাগৰিকক পণবন্দী কৰি ৰখা কাৰ্যৰ তীব্ৰ প্ৰত্যাহ্বান ভুগিবই লাগিব হামাছে, ইয়াৰ উচিত প্ৰত্যুত্তৰ লাভ কৰিবই হামাছে, এই সকিয়নি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৰ। 1400ৰো অধিক ইজৰাইলী নাগৰিকৰ হত্যা আৰু 230জন লোকৰ পণবন্দী কৰা হামাছৰ বিৰুদ্ধে যুঁজৰ পৰা আঁতৰি অহাৰ প্ৰশ্নই উঠিব নোৱাৰে আৰু যাৰ বাবে এই আক্ৰমণ আৰু অধিক ভয়ংকৰ হৈ উঠিব বুলিও সকিয়নি প্ৰদান কৰিলে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। আৰু এই যুদ্ধত ইতিমধ্যে কিছু সফলতা লাভ কৰা বুলি উল্লেখ কৰিলে নেতানিয়াহুৱে। বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে ইতিমধ্যেই হামাছৰ কবলৰ পৰা এগৰাকী মহিলা সেনা জোৱানক উদ্ধাৰ কৰিছে উদ্ধাৰকাৰী দলে, ইজৰাইলৰ সেনাই, এই কথাও প্ৰধানমন্ত্ৰীগৰাকীয়ে সদৰি কৰিছে। যি সময়ত ৰাষ্ট্ৰসংঘই যুদ্ধবিৰতিৰ বাবে অহৰহ চেষ্টা চলাই আহিছে সেই সময়তে ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে কৈছে যে 230জন ইজৰাইলী নাগৰিকক পণবন্দী কৰি ৰখা হামাছক শীঘ্ৰেই আৰু নিঃচৰ্ত দাবীৰে এইসকল পণবন্দীক মুকলি কৰি দিয়াৰ বাবে আন্তৰ্জাতিক মহলসমূহক দাবী জনাইছে বা আন্তৰ্জাতিক মহলসমূহক অতি শীঘ্ৰেই এই 230গৰাকী পণবন্দীক মুকলি কৰি দিবলৈও দাবী জনাইছে, আহ্বান জনাইছে প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে। বিশাল টেংক বাহিনী লৈ গাজাত প্ৰৱেশ কৰা ইজৰাইলৰ বিশাল পদাতিক বাহিনীয়ে ইতিমধ্যেই উত্তৰ গাজা আৰু দক্ষিণ গাজাক সংযোগ কৰা ছালাহ আল দিন পথছোৱা সম্পূৰ্ণৰূপে অৱৰুদ্ধ কৰি তুলিছে আৰু এই পথেৰে অহা যোৱা কৰা প্ৰতিখন বাহন বোমাৰে উৰুৱাই দিছে ইজৰাইলৰ স্থল সেনাই, যাৰ বাবে বিগত 24 ঘণ্টাত ইতিমধ্যে সম্পূৰ্ণ ভিতৰভাগলৈ প্ৰৱেশ কৰিছে গাজাত ইজৰাইল পদাতিক বাহিনীয়ে আৰু 600টাকৈ ঘাটিত আক্ৰমণ কৰাৰ কথাও সদৰি কৰিছে। এতিয়া ইজৰাইলৰ এটাই লক্ষ্য যে যিকোনো মুহূৰ্তত ধ্বংসস্তূপত পৰিণত কৰিব গাজা। এক বিশেষ সূত্ৰৰ পৰা খবৰ আহিছে যে গাজা ষ্ট্ৰীপ সম্পূৰ্ণ জনশূন্য কৰি তুলিব ইজৰাইলে আৰু তাৰ বাবে ইজৰাইলে কেইবাটাও ব্যাগম পৰিকল্পনা হাতত লৈছে। গাজা ষ্ট্ৰীপ সম্পূৰ্ণ জনশূন্য কৰি তোলা হ'ব, গাজা ষ্ট্ৰীপত হামাছৰ ঘাটি সম্পূৰ্ণৰূপে উৎখাত কৰা হ'ব আৰু যাৰ বাবে বৃহৎ বৃহৎ পদক্ষেপ, বৃহৎ বৃহৎ পৰিকল্পনা হাতত লৈছে ইজৰাইলে।
আৰু গাজা ষ্ট্ৰীপ জনশূন্য কৰাৰ বাবে ইজৰাইলে গাজাৰ আৱাসীসকলক পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰিব। ইয়াৰ বাবে ইজিপ্তৰ চিনাই অঞ্চলৰ মৰুভূমিত বিশাল মহানগৰ গঢ়ি তুলিব ইজৰাইলে, আৰু সেই মহানগৰতে সংস্থাপনৰ ব্যৱস্থা কৰা হ'ব গাজাৰ আৱাসীসকলৰ। সমান্তৰালকৈ পেলেষ্টাইনৰ পৰা যাতে ইজৰাইলত আৰু কোনো সন্ত্ৰাসবাদীয়ে প্ৰৱেশ কৰিব নোৱাৰে তাৰ বাবে নিৰাপত্তা মণ্ডলৰো ব্যৱস্থা কৰিব সেই অঞ্চলত ইজৰাইলে। হয়, গাজাৰ প্ৰায় 24 লাখ লোকক এতিয়া ইজৰাইলৰ চিনাই অঞ্চললৈ ঠেলি পঠিওৱাৰ পৰিকল্পনা গ্ৰহণ কৰিছে, আৰু যাৰ বাবে এতিয়া সৰ্বত্ৰে চৰ্চা চলিছে যে 1948 চনৰ দৰে এতিয়া পৰিস্থিতিৰ উদ্ভৱ হ'ব আৰৱ দেশসমূহত, আৰু সেইবাবেই ইজৰাইলৰ এই পৰিকল্পনাৰ তীব্ৰ বিৰোধিতা কৰিছে পেলেষ্টাইনকে ধৰি ইজিপ্তেও। ইজৰাইলৰ চোৰাংচোৱাই প্ৰকাশ কৰা তথ্য অনুসৰি আমি ইতিমধ্যে আপোনাক জনাইছোঁ যে ইজিপ্তৰ চিনাই অঞ্চল, উত্তৰ চিনাই অঞ্চলত বিশাল মৰুভূমি আছে, আৰু সেই মৰুভূমিতেই গাজাৰ এই 24 লাখ লোকৰ বাবে তাত বিশাল মহানগৰ সাজি উলিওৱা হ'ব, আৰু সেই মহানগৰতে গাজাৰ এই 24 লাখ লোকক ঠেলি পঠিওৱা হ'ব। আৰু ইজৰাইলৰ চোৰাংচোৱাই এই তথ্য প্ৰকাশ কৰাৰ লগে লগে এতিয়া পেলেষ্টাইনে 1948 চনৰ পুনৰাবৃত্তি হ'বলৈ দিব নোৱাৰি তাৰ বাবে পণ লৈছে। সমান্তৰালকৈ ইজিপ্তেও গাজাৰ শৰণাৰ্থীৰ বোজা ল'বলৈ অস্বীকাৰ কৰি আহিছে, আৰু এনে পৰিস্থিতিত যদিহে ইজৰাইলে এই কাৰ্য বাস্তৱত ৰূপ দিবলৈ চেষ্টা কৰে তেতিয়াহ'লে সংঘাত আৰু অধিক ভয়াৱহ হৈ উঠাটো অনিবাৰ্য হৈ উঠিছে বৰ্তমান যুদ্ধংদেহী এই পৰিস্থিতিৰ মাজত। আৰু ইজৰাইলৰ চোৰাংচোৱাই প্ৰকাশ কৰা এই পৰিকল্পনাৰ পাছতে এতিয়া ইজিপ্তে ধাৰণা কৰিছে যে গাজাৰ সমস্যা এতিয়া ইজিপ্তলৈ ঠেলি পঠিওৱাৰ চেষ্টা চলাইছে ইজৰাইলে। কেৱল ইমানেই নহয়, গাজাৰ শৰণাৰ্থীৰ বোজাৰ লগতে এতিয়া হামাছেও ঘাটি স্থাপন কৰাৰ আশংকা কৰিছে ইজিপ্তে। ইজৰাইলৰ এই যুদ্ধংদেহী স্থিতিক লৈ এতিয়া সমগ্ৰ বিশ্বজুৰি চৰ্চা চলিছে যে 1948 চনৰে পুনৰাবৃত্তি হ'বলৈ গৈ আছে নেকি, কাৰণ 1948 চনত যেতিয়া ইজৰাইল গঠন কৰা হৈছিল তেতিয়া বহু লোকে, অসংখ্য লোকে দেশ হাৰা হৈ গাজাত আশ্ৰয় লৈছে। 1967 চনত ইজৰাইলে ইজিপ্তৰ উত্তৰ অঞ্চল, উত্তৰৰ চিনাই অঞ্চল দখল কৰিছিল। অৱশ্যে পৰৱৰ্তী সময়ছোৱাত এই চিনাই অঞ্চল পুনৰ উভতাই দিছিল ইজিপ্তক ইজৰাইলে। গতিকে তেনেকুৱা এটা পৰিস্থিতিতে পুনৰ উদ্ভৱ হ'ব পাৰে বুলি আশংকা কৰিছে ইজিপ্ত আৰু পেলেষ্টাইনে, আৰু যাৰ বাবে এই সংঘাত এতিয়া ক্ৰমাৎ তীব্ৰতৰ হৈ উঠা পৰিলক্ষিত হৈছে। এফালে নাছুৰবান্দা স্থিতিত অটল হৈ আছে ইজৰাইল যে যুদ্ধ বিৰতি কেতিয়াও সম্ভৱ নহয়, এই যুদ্ধৰ পৰা পিছুৱাই অহাটো কেতিয়াও সম্ভৱ নহয়, যুদ্ধ বিৰতি গ্ৰহণ কৰা মানেই সন্ত্ৰাসবাদৰ ওচৰত আত্মসমৰ্পণ কৰা, কাৰণ ইতিমধ্যেই আমেৰিকাৰ ৰাষ্ট্ৰপতি জো বাইডেনেও ইজৰাইল ভ্ৰমণ কৰাৰ সময়ত কৈছিল যে সন্ত্ৰাসবাদীক কেতিয়াও জয় হ'বলৈ দিব নোৱাৰি, গতিকে এই যুদ্ধ চলিব, এই যুদ্ধ দীঘলীয়া হোৱাৰে ইংগিত বাৰে বাৰে প্ৰদান কৰি আহিছে ইজৰাইলে। ইতিমধ্যেই তেজৰ নৈ বৈছে গাজা ষ্ট্ৰীপত, গাজা ষ্ট্ৰীপ জনশূন্য কৰাৰ লক্ষ্যৰে আগবাঢ়িছে বহুত ডাঙৰ ডাঙৰ পৰিকল্পনাৰে এতিয়া ইজৰাইলে এই যুদ্ধংদেহী স্থিতি গ্ৰহণ কৰা পৰিলক্ষিত হৈছে।